হোজাই দ্রুতগতিত বৃদ্ধি পাইছে করোনা পজিটিভ রোগীর সংখ্যা। সমান্তরালভাবে অব্যাহত আছে বহিরাজ্যৰ পৰা শ্রমিকৰ প্রবেশ। নিতৌ শ শ শ্রমিকৰ সোঁত বৈছে হোজাইলৈ। বহিরাজ্যৰ পৰা উভতি অহা শ্রমিকক জিলাখনৰ বিভিন্ন কোৱাৰেণ্টাইন কেন্দ্ৰত আছুতীয়াকৈ ৰখাৰ ব্যৱস্থা লৈছে হোজাই জিলা প্ৰশাসনে। বিভিন্ন কোৱাৰেণ্টাইন কেন্দ্ৰত লোকসকলে সা সুবিধাৰ পৰা বঞ্চিত হোৱাৰ অভিযোগো উত্থাপিত হৈ আহিছে। ঠিক তেনে সময়তেই হোজাই জিলাৰ দবকাত থকা কোৱাৰেণ্টাইন কেন্দ্ৰ পৰিদৰ্শন কৰে ৰাজ্যৰ আৰক্ষী সঞ্চালক প্ৰধান ভাস্কৰ জ্যোতি মহন্তই। দবকা NRI পাব্লিক স্কুলত থকা কোৱাৰেণ্টাইন কেন্দ্ৰ পৰিদৰ্শন কৰি আৰক্ষী সঞ্চালক প্ৰধানে কৰোণাৰ ভয়াৱহতালৈ চাই সকলোৱে সতৰ্কতা অৱলম্বন কৰিবলৈ আহ্বান জনাইছে। সাংবাদিক আৰু আৰক্ষীয়েও সতৰ্কতা অৱলম্বন কৰিবলৈ পৰামৰ্শ দিয়ে আৰক্ষী সঞ্চালকে। চলন্ত ৰেলৰ চেইন টানি হোজাই ষ্টেচন পোৱাৰ আগমুহূৰ্তত ৰেলৰ পৰা পলায়ন কৰিব বিচৰা লোকক গ্ৰেপ্তাৰ কৰা হৈছে বুলিও জানিবলৈ দিয়ে আৰক্ষী অধীক্ষকগৰাকীয়ে। ৰেলৰ চেইন টানি পলায়ন কৰি মানৱ জীৱনৰ প্ৰতি ভাবুকি সৃষ্টি কৰিব বিচৰাসকলৰ বিৰুদ্ধে গোচৰ ৰুজু কৰাৰ নিৰ্দেশ প্ৰদান কৰা হৈছে বুলিও সঞ্চালক প্ৰধানগৰাকীয়ে জনাইছে। হোজাইৰ পৰা হেলাল আহমেদ, ৰিপৰ্ট অসম টুডে'।